পুনৰ স্বাগতম সোণাপুৰৰ খবৰ জনাই আছোঁ বেদখলকাৰীয়ে যি পৰিস্থিতিৰ কালি সৃষ্টি কৰিছিল আৰক্ষীৰ লোকক আক্ৰমণ কৰিছিল প্ৰত্যুত্তৰত আৰক্ষীয়ে গুলীচালনা কৰিবলগীয়া হৈছিল দুই বেদখলকাৰীৰ মৃত্যু হৈছিল সোণাপুৰৰ পৰিৱেশ পৰিস্থিতি এতিয়াও শান্ত হোৱা নাই এতিয়াও চৰম উত্তেজনাই বিৰাজ কৰি আছে আৰক্ষী বাহিনীক দেখুৱাইছোঁ বিশাল আৰক্ষী বাহিনী এনেধৰণেই সক্ৰিয় ৰূপত আছে সোণাপুৰৰ কচুতলিত কিন্তু আজি কিছু সময় পূৰ্বে এ আই ডি এফৰ এটা প্ৰতিনিধি দল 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 গৈছিল তালৈ আৰু সেই প্ৰতিনিধি দলটো যোৱাৰ লগে লগে পৰিস্থিতি অধিক উত্তেজনাপূৰ্ণ হৈ পৰে সেই প্ৰতিনিধি দলটোক প্ৰৱেশত বাধা আৰোপ কৰে স্থানীয় দল সংগঠনে আৰু এ আই ডি এফৰ প্ৰতিনিধি দলটোক উভতাই পঠিয়াই আমাৰ সতীৰ্থ মৌচম বৈশ্য বৰ্তমান লাইভত আছে মৌচুম পৰিস্থিতি উত্তপ্ত এতিয়াও এতিয়াও বহু দল সংগঠনৰ প্ৰতিনিধিয়ে তাত অৱস্থান গ্ৰহণ কৰিছে এই মুহূৰ্তৰ আৰু শেহতীয়া তথ্য কি আছে আপোনাৰ লগত এ আৰ ডি এফৰ লোকসকলে যি এই কচুতলী অঞ্চলত প্ৰৱেশৰ চেষ্টা চলাইছিল কিন্তু স্থানীয় ডিমৰীয়াৰ দল সংগঠনে আচলতে কোনো কাৰণতে এ আৰ ডি এফৰ লোকসকলক ইয়াক প্ৰৱেশ কৰিবলৈ নিদিলে কচুতলিৰ আমি যি প্ৰৱেশ পথ সেই প্ৰৱেশ পথত বৰ্তমান উপস্থিত আছোঁ আৰু স্থানীয় দল সংগঠনে ইয়াৰ বিৰোধিতা কৰিছে যে ইয়াত কোনো ধৰণৰ ৰাজনীতি নহ'ব ইয়াত কোনো অন্য যি ক'ব লাগিব সাম্প্ৰদায়িক মন্তব্য কৰে কোনো লোকক আচলতে প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব এগৰাকী স্থানীয় যুৱক আছে কি ক'ব এ আৰ ডি এফৰ দল দলৰ বিধায়কসকল আহিছিলে আপোনালোকে আঁতৰাই পঠালে ইয়াৰ পৰা নাই আঁতৰিটো যাবই লাগিব ইয়াত তেওঁলোকে সাম্প্ৰদায়িক মন্ত মন্তব্য দিব লাগিছে বেলেগ আনে একো নাই পলিটিক্স কৰিব লাগিছে চাওক দুদিন ধৰি ধুনীয়াকৈ শান্তিপূৰ্ণভাৱে ইয়াত উচ্ছেদ চলি আছিলে যোৱাকালিত কাহানিও নঘটা ঘটনাত ঘটি গ'ল ডিমৰীয়াত কোনোদিনাখন এনেকৈ পৰিস্থিতি হোৱাই নাছিলে যিটো কাৰণে মানে এনেকৈ এটা মানে পৰিস্থিতি ইয়াত বিৰাজ কৰিছে এতিয়া মানে কোনে আহি কি কৰি পেলাই পলিটিক্স কৰিব পাৰোঁ ইয়াত সাম্প্ৰদায়িক মন্তব্য নচলিব এইটো চাউথ কামৰূপ ট্ৰাইবেল ব্লেণ্ড বেল্ট এণ্ড ব্লক এৰিয়া হয় ইয়াত যি যিসকল লোকে ইয়াত মানে অবৈধভাৱে ইয়াত উচ্ছেদ কৰিব লাগে বুলি পূৰ্বৰ পৰা প্ৰশাসনে উচ্ছেদ অভিযান চলাইছিল এই ঘটনাত উত্তেজিত একাংশ লোকে আৰক্ষী দণ্ডাধীশক আমি নিউজ এইটিনৰ দৰ্শক দেখুৱাইছো আজি এ আৰ ডি এফৰ বিধায়কসকল আহিছিল কোনো কাৰণতে ডিমৰীয়া ৰাইজে এই যি কচুতলী অঞ্চলত প্ৰৱেশৰ প্ৰৱেশ কৰিব নিদিয়ে এগৰাকী নেত্ৰী আছে তেওঁৰ পৰা মন্তব্য লম কি ক'ব এ আৰ ডি এফৰ বিধায়কসকল আহিছিল কচুতলিত সোমাবলৈ নিদিলে তেওঁলোকক প্ৰথমতে গৰিহণা দিছোঁ তেওঁলোকৰ মানৱীয় কি আমি পৰিচয় পাই গ'লোঁ তেওঁলোকে প্ৰথমতে আমাৰ অসম চৰকাৰৰ যিসকল বিষয়াক যোৱাকালি তেওঁলোকৰ বাংলাদেশী মুছলিমসকলে আক্ৰমণ কৰি পেলাই তেওঁলোকক আজি মেডিকেলাইজ কৰি থৈ দিছে তেওঁলোকক প্ৰথমতে খবৰ ল'ব লাগিছিলে কিন্তু তেওঁলোকে আহি পেলাই ডিমৰীয়াখনত সোণাপুৰখনত অশান্তি সৃষ্টি কৰিবলৈ আকৌ উচোধনীমূলক মন্তব্য শিকাবলৈ আহি পেলাই তেওঁলোকে আকৌ সেই বাংলাদেশী বে বেদখলকাৰীসকলকহে খবৰ ল'বলৈ আহিছে কিন্তু তেওঁলোকৰ কৰ্তব্য কি আছিলে অসম চৰকাৰৰ বিষয়াসকলক খবৰ লোৱা কিন্তু তেওঁলোকক কি উচতনি দিবলৈ আহিলে তেওঁলোকে এতিয়া শুনিছোঁ তেওঁলোকে মছজিদত বহি মিটিং কৰিছে তেওঁলোকে ইয়াত আহি মিটিং কৰিব নালাগিছিলে চৰকাৰখনৰ লগত কথা পাতিব লাগিছিলে তেওঁলোকৰো বেচত হোৱা পৰিয়ালসকলে কৰ মানুহ এইবিলাক বিচাৰলৈ তেওঁলোকে ব্যৱস্থা কৰিব লাগিছিলে আমাৰ বিষয়াসকলক খবৰ ল'ব লাগিছিলে আজি আমাৰ চাৰ্কল অফিচাৰ ট্ৰিটমেণ্ট হৈ আছে তেওঁক ইমান বেয়াকৈ আক্ৰমণ কৰিছে পুলিচ বিষয়াসকলক আক্ৰমণ কৰিছে কিন্তু তেওঁলোকে আৰু এটা বেয়া মন্তব্য কৈ গৈছে যে আমাৰ ডিমৰীয়াবাসী ল'ৰাবিলাকে বোলে গুণ্ডা বাহিনী কিন্তু তেওঁলোকেহে বলপূৰ্বকভাৱে গুণ্ডাবাহিনীৰ দৰে কচুতুলিত সোমাব আহিছে আৰু এটা কুৱেশ্যন কৰিব বিচাৰোঁ তেওঁলোকে কচুতুলিত গুণ্ডা ৰাখি থৈ দিছে নেকি যোৱাকালি যে বিষয়াসকলক আক্ৰমণ কৰিলে মাৰপিট কৰিলে গোটেই মহিলা বাচ্ছা গোটেইবিলাক আহিছে মহিলাসকলক কি তেওঁলোকে গুণ্ডা পালি ৰাখিছে নেকি গতিকে তেওঁলোকে নিজে সংশোধন হওক আৰু আমাৰ লগত ডিমৰীয়াবাসীক তেনেকুৱা গুণ্ডা কৈ পেলাই আমাৰ ইয়াতে চৰকাৰী ভূমিসকলক ট্ৰাইবেলৰ আমাৰ খিলঞ্জীয়া ভূমিখিনি তেওঁলোকে দখল কৰি থাকিব নালাগে মানে মৌচুম এতিয়া মূল কথাটো হৈছে যে কেৱল এ আই ডি এফ বুলিয়ে নহয় কোনো ৰাজনৈতিক দল সংগঠনৰ প্ৰতিনিধিক তাত সোমাবলৈ দিয়া নহ'ব মোৰ কথাখিনি শুনক এটা গুৰুত্বপূৰ্ণ কথা হয় স্থানীয় লোকৰ মন্তব্য ল'ব কিন্তু এইখিনিতে এটা প্ৰশ্ন উত্থাপন হৈছে যে অন্য কোনোবা ৰাজনৈতিক দল যদি প্ৰৱেশ কৰিবলৈ চেষ্টা কৰে ৰাজনৈতিক দলৰ প্ৰতিনিধি তেওঁলোককো সমানেই বাধা দিয়া হ'ব কেৱল এ আই ডি এফে নহয় তাৰ কাৰণে আমি গৰিহণা দিছোঁ ইহঁতে আৰু আজি যিটো আজমল পাৰ্টীয়ে যিটো এ ডি এফ পাৰ্টীয়ে আহি ইয়াতে উচতনিমূলক বক্তব্য দিবৰ কাৰণে ইহঁতে আহিছে এইবিলাক আমি কেতিয়াও সহ্য কৰিব নহয় ডিমৰীয়া ৰাইজ সদায় শান্তিপূৰ্ণভাৱে জীয়াই আছোঁ সেইবাবে থাকিব বিচাৰোঁ আৰু বেলটেন ব্লকত ইহঁতক যাতে কোনো মানুহ মানে বাহিৰৰ মানুহ যাতে প্ৰৱেশ কৰিব নোৱাৰে তাক আমি বন্ধ কৰাটো বিচাৰোঁ হয় নিশ্চয়কৈ বেলটেন ব্লকত কোনো বহিৰাগত লোকে আছোঁ যে প্ৰৱেশ কৰিব নোৱাৰে বা বসতি কৰিব নোৱাৰে তাৰ চেষ্টা ডিমৰীয়া ৰাইজে কৰিছে অন্য এগৰাকী জনগোষ্ঠীয় নেতা আছে কাৰ্বি ছাত্ৰ সন্থাৰ বিষয়ববীয়া সম্পাদক তেওঁৰ পৰা মন্তব্য হয় যোৱা দুই তিনিদিন ধৰি যি উচ্ছেদ অভিযান চলি আছিলে ইয়াত এক শান্তিপূৰ্ণভাৱে এই আইনগতভাৱে নীতিগতভাৱে ইয়াত উচ্ছেদ অভিযান চলি আছিলে আৰু যিসকল সকল বেদখলকাৰী আছিল তেখেতসকলে নিজে টিং পাটবোৰ খুলিবলৈ আৰম্ভ কৰিছিল কিন্তু যোৱা পৰহিৰ পৰা যেতিয়া ৰাজনৈতিক দলৰ নেতাসকলে সাম্প্ৰদায়িক বিষবাস বা উচতনী মূলক বক্তব্য প্ৰদান কৰা আৰম্ভ কৰিলে তেতিয়াৰ পৰা তেখেতসকলে এক বিশৃংখল পৰিৱেশ সৃষ্টি কৰিব আৰম্ভ কৰি যাৰ পৰিণতিত যোৱাকালি যি অপ্ৰীতিকৰ পৰিস্থিতি হ'ল ইয়াৰ আঁৰত কিন্তু সেই ৰাজনৈতিক দলৰ নেতাসকল আপোনাৰ পৰা জানিব বিচাৰিছো যে তাত এতিয়া কেৱল এ আই ডি এফৰ প্ৰতিনিধিকে বাধা দিয়া হৈছে নে সামগ্ৰিকভাৱে কোনো দল সংগঠনে তাত প্ৰৱেশ কৰিব নোৱাৰিব কোনো ৰাজনৈতিক দলৰ নেতাই তাত প্ৰৱেশ কৰিব নোৱাৰিব এই সন্দৰ্ভত কি কয় প্ৰশাসনৰ আৰু আৰক্ষী লোকসকলে এয়া সোণাপুৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে দেখিছে এই মুহূৰ্তত পৰিস্থিতি শান্ত হোৱা নাই উত্তেজনাপূৰ্ণ পৰিস্থিতি কাৰণ এ আই ডি এফৰ প্ৰতিনিধি দল এটা তাত গৈছিল আৰু সেই দলটোক স্থানীয় দল সংগঠনে বাধা প্ৰদান কৰিলে কোনো কাৰণতে তেওঁলোকক প্ৰৱেশ কৰিবলৈ নিদিওঁ বুলি উল্লেখ কৰিলে কাৰণ তেওঁলোকে যদি প্ৰৱেশ কৰে পৰিস্থিতি অধিক ভয়াৱহ হ'ব পাৰে আৰু আন একাংশ লোকে সন্দেহ প্ৰকাশ কালিতেই কৰিছিল যেতিয়া আৰক্ষীক আক্ৰমণ কৰা হৈছিল তেতিয়াই সন্দেহ কৰা হৈছিল যে কোনো লোকে প্ৰৰোচিত কৰিছে সেইসকল বেদখলকাৰী সেই প্ৰৰোচিত কৰাৰ ফলতে তেওঁলোকে নিশাটোৰ ভিতৰতে সক্ৰিয় হৈ সংগঠিত ৰূপত আৰক্ষীক আক্ৰমণ কৰিবলৈ সাজু হৈছিল আৰু মুখ্যমন্ত্ৰীয়ে কালি বক্তব্য প্ৰদান কৰিছিল মুখ্যমন্ত্ৰীয়ে কালি কৈছিল যে কংগ্ৰেছৰ সংবাদমেলৰ পাছতহে সংগঠিত হৈছে তাৰ বেদখলকাৰীসকল আৰু তাৰ পাছত আৰক্ষী প্ৰশাসনৰ লোকক আক্ৰমণ সংগঠিত কৰিছিল মুঠতে অভিযোগ কেইবাটাও আছে এতিয়া আৰক্ষী প্ৰশাসন সক্ৰিয় হৈছে এজনো লোকক প্ৰৱেশ কৰিবলৈ দিয়া নাই তাত বাধা প্ৰদান কৰা হৈছে জনপ্ৰতিনিধিয়ে হওক বা সাধাৰণ লোকেই হওক মৌচন কোনো লোককে তাত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব এই আজিৰ পৰা আৰু আগন্তুক কেইবাদিনলৈকে মই কৈছোঁ যে পূৰ্বতে দেখুৱাইছোঁ যে আৰক্ষীয়ে বেৰিকেড লগাই দিছে কোনো সাধাৰণ লোকে যাতে তাত প্ৰৱেশ কৰিব নোৱাৰে তেনেধৰণৰ এক ব্যৱস্থা কৰিছে তহলদাৰী দল আছে যাতে কোনো আচলতে যি আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ প্ৰচেষ্টা তেওঁলোকে অব্যাহত ৰাখিছে সষ্টম হৈ আছে আৰক্ষীৰ টহলদাৰী দল অতিৰিক্ত বাহিনী মোতায়ন কৰা হৈছে তাৰ পাছত আচলতে আজি এ আৰ ডি এফৰ যিসকল লোক আচলতে প্ৰৱেশৰ চেষ্টা চলালে স্থানীয় দল সংগঠনে তাৰ বিৰোধিতা কৰিছে কিয়নো আচলতে স্থানীয় যিসকল দল সংগঠন তেওঁলোককো আচলতে সেই স্থানলৈ যাব দিয়া হোৱা নাছিল যি স্থানত আচলতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে কোনো অনাহকত পৰিস্থিতিৰ যেন পূৰণ সৃষ্টি নহয় তাৰ চেষ্টা অব্যাহত ৰাখিছে প্ৰশাসনে তাৰ পৰিপ্ৰেক্ষিতত স্থানীয় দল সংগঠনেই হওক বা কোনো অন্য লোকেই হওক বা গাঁৱৰ বাহিৰৰ লোক হওক এই গাঁৱত আচলতে প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই কিয়নো আচলতে যোৱাকালিৰ দিনটো আচলতে যি পৰিস্থিতিৰ সৃষ্টি হ'ল তেনে পৰিস্থিতি পুনৰ নহওক সেই প্ৰচেষ্টা প্ৰশাসনে অব্যাহত ৰাখিছে আৰু আচলতে আমি পুনৰ যি ডিমৰীয়াৰ দল সংগঠন আছে আমি তেওঁলোকৰ পৰা মন্তব্য পুনৰ সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম যিসকল স্থানীয় লোক আছে তেওঁলোকৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম কি হৈছিল আচলতে পৰিস্থিতি কি ক'ব সমগ্ৰ ঘটনা সম্পৰ্কত কি ক'ব ছাৰ অসম চৰকাৰক ধন্যবাদ জনাইছোঁ কিন্তু যোৱাকালি আমাৰ চাৰ্কুল অফিচাৰক ইয়াত আঘাতপ্ৰাপ্ত কৰিলে পুলিচৰ বিষয়াসকলক বীজবাই যোন সময় বিধায়কসকল আহিছিল প্ৰথমতে তেওঁলোকে আহি তেওঁলোকৰ খবৰ ল'ব লাগিছিলে ইয়াত তেওঁলোকে আজি ইয়াতে সোমালে কিয় জ্বলা ঘিউ ঢালাৰ নিচিনা হ'লে মানুহকেইজনক উত্তেজিত কৰি লয় গতিকে তেওঁলোকক গৰিহণা দিছো ডিমৰীয়াৰ মানুহ শান্তিপ্ৰিয় মানুহ গতিকে মানুহখিনিক জোকাই ল'ব নালাগে এইখিনি কোনো কয় নিশ্চয় কয় আচলতে কোনো কাৰণতে যেন অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে আচলতে ডিমৰীয়াৰ যি ব্যক্তিগৰাকীয়ে উল্লেখ কৰিছে ডিমৰীয়া শান্তিপ্ৰিয় ৰাইজে আচলতে কোনো কাৰণতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাটো নিবিচাৰে তাৰ পৰিপ্ৰেক্ষিতত কিন্তু আচলতে আজি উচ্ছেদ নচলিল কালি সেই পৰিস্থিতিৰ পাছত হয় প্ৰাঞ্জল প্ৰাঞ্জল যোৱাকালি আচলতে প্ৰশাসনে উচ্ছেদ চলোৱা নাছিলে যিসকল লোক উচ্ছেদিত হৈছিল সেই লোকসকলে সেই স্থান আচলতে অধিগ্ৰহণ কৰি আছিল বা সেই স্থানতে আছিল তেওঁলোকক প্ৰশাসনে আঁতৰি যাবলৈ আহ্বান জনাইছিল তাৰ পাছত সেই পৰিস্থিতি যোৱাকালি যি পৰিস্থিতিৰ সৃষ্টি হ'ল সেই পৰিস্থিতিৰ সৃষ্টি হ'ল আজি প্ৰশাসনে উচ্ছেদ চলোৱা নাই কিন্তু পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কোনো কাৰণতে যেন অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় আইন শৃংখলা যি পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে পুলিচ প্ৰশাসন সষ্টম হৈ আছে প্ৰশাসনে অতিৰিক্ত বাহিনী মোতায়ন কৰি আচলতে নিয়ন্ত্ৰণৰ চেষ্টা চলাইছে স্থানীয় লোক এগৰাকী আছে আমি তেওঁৰ পৰা মন্তব্য ল'ম কি ক'ব সমগ্ৰ ঘটনা সম্পৰ্কত কচুতলিত উচ্ছেদ চলিছে উচ্ছেদিত লোকসকলক আঁতৰি যাবলৈ আহান জনাইছে প্ৰশাসনে তাৰ পিছত জাঠিজুং লৈ আক্ৰমণ হৈছে আজি এ আৰ ডি এফৰ বিধায়কসকল আহিছে সমগ্ৰ ঘটনা সম্পৰ্কত কি ক'ব চাওক প্ৰথম কথাটো হৈছে এইটো ট্ৰাইবেল বেল্ট ট্ৰাইবেল বেল্টত ইয়াতে যিখিনি খিলঞ্জীয়াৰ থলুৱা মানুহ তেওঁলোকৰহে থকাৰ অধিকাৰ আছে ইয়াতে বহিৰাগত কোনো মানুহৰ আশ্ৰয় নাই ইয়াতে যদি কোনোবাই জোৰ জৰবস্তি বহিৰাগত মানুহে ইয়াতে আশ্ৰয় গ্ৰহণ কৰিছে ঘৰ দুৱাৰ বান্ধিছে তাক প্ৰশাসনে উচ্ছেদ কৰিছে আমি ৱেলকাম জনাইছো আৰু এই উচ্ছেদ কেতিয়াও বন্ধ হ'ব নালাগে আৰু উচ্ছেদ এইটো কাৰণে বন্ধ হ'ব নালাগে থলুৱা আৰু খিলঞ্জীয়া লোকৰ ভূমি সংৰক্ষিত হ'ব লাগে নিশ্চয়কৈ নিশ্চয়কৈ আচলতে থলুৱা লোকৰ আচলতে ভূমি সংৰক্ষণৰ কথা উল্লেখ কৰিছে জনজাতীয় আবেষ্টনী ভূমি সংৰক্ষিত হব লাগে অবৈধ বেদখল হব নালাগে অবৈধ বেদখলত আচলতে বেদখলকাৰী কবলৈ যাব নালাগে যি ভূমি আছে আহ নিশ্চয়কৈ এই যি জনজাতীয় আবেষ্টনী ভূমি বুলি উল্লেখ কৰা হৈছে পূৰ্বতে বেইজিং ৰিজাৰ্ভ চৰকাৰী ভূমি আছিলে পুনৰ আমি ডিমৰীয়াৰ অন্য এগৰাকী নেতাৰ ওচৰলৈ যাব খুজিছো সমগ্ৰ ঘটনা সম্পৰ্কত শেহতীয়া মন্তব্য কি বুলি কব এই মুহূৰ্ততো কিছুলোকে আহি ইয়াতে পুনৰ অপ্ৰীতিকৰ পৰিৱেশ এটা সৃষ্টি কৰিবলৈ চেষ্টা কৰি আছে ডিমৰা ৰাইজে সকলো দিশতে সষ্টম হৈ আছে এয়া আমি য'ত থিয় হৈ আছো এই এৰিয়াটো হ'ল কপালকা কচুতলী সুমোৱা এলেকা একেদৰে ইয়াৰ পৰা আপুনি সোঁফালে যদি চাই চামতা গুমৰীয়া হহৰা কলংপাৰ বেজেনী এই সকলোবোৰ গাঁৱৰ সকলো ৰাইজ সষ্টম হৈ আছে যিকোনো মুহূৰ্তত যাতে কোনোবা বাহিৰৰ লোকে আহি এই অঞ্চলত অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি কৰিব নোৱাৰে তাৰ বাবে সকলো ৰাইজ সজাগ হৈ আছে আৰু আমি কোনো বাহিৰৰ ৰাজনীতি নেতা আহি এই অঞ্চলত অপ অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি হ'বলৈ আমি কোনোপধ্যেই নিদিওঁ সেইকাৰণে সকলো ৰাইজ সজাগ সকলো যুৱক সজাগ হৈ আছে আৰু এই কিছু সময় আগত ইয়াত এ আই ডি এফৰ কেইবাজনো বিধায়ক আহি পুনৰ এই অঞ্চলত এই গোটেই পৰিৱেশটো এটা বিকৃত পৰিৱেশলৈ ৰূপান্তৰ কৰিবলৈ চেষ্টা কৰিছে আমি সেই সময়তে ডিমৰাই সকলো দল সংগঠন ৰাইজ ওলাই আহি তেওঁলোকক বাধা প্ৰদান কৰা হৈছে আৰু আমি কোনো লোককে এই অঞ্চললৈ আহি এই অঞ্চলৰ পৰিৱেশ যাতে বিকৃত কৰিব নোৱাৰে পুনৰ এই উচিত লোকসকলক লৈ ৰাজনীতি কৰিব নোৱাৰে পুনৰ ইয়াতে যাতে ৰক্তাক্ত পৰিৱেশ সৃষ্টি নহয় তাতে সকলো পক্ষকে আমি সজাগ হৈ থাকিবলৈ আহ্বান জনাইছোঁ সকলোকে আমি সকীয়াই দিছোঁ যাতে ইয়াক লৈ ৰাজনীতি কোনো নকৰে মৌচম সমান্তৰালভাৱে এই পৰিস্থিতি শান্ত হব লাগে সেইটোৱে এতিয়া সকলোৰে দৃষ্টি কেতিয়া শান্ত হব পৰিস্থিতি কেতিয়া এইবোৰ অচলাৱস্থা আঁতৰিব কেতিয়া উত্তেজনা কমিব সেইটোৱে এতিয়া মূল কথা এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে কিবা কৌশল অৱলম্বন কৰিছে নেকি কেনেকৈ এইসকল লোকক তাৰ পৰা আঁতৰাব পাৰি মুখ্যমন্ত্ৰীয়েও কালি বক্তব্য প্ৰদান কৰিছিল এতিয়া নতুন কিবা এটা পন্থা লোৱা হব নেকি এইসকল লোকক তাৰ পৰা আঁতৰাই সেই সমগ্ৰ অঞ্চলত শান্তি বৰ্তাই ৰখাটো ক্ষেত্ৰত হয় প্ৰাঞ্জল নিশ্চয়কৈ আৰক্ষী প্ৰশাসনে সম্পূৰ্ণ চেষ্টা অব্যাহত ৰাখিছে আমি দেখুৱাইছোঁ আৰক্ষীৰ বাহন পুনৰ প্ৰৱেশ কৰিছে এই স্থানত আৰু আৰক্ষীয়ে আচলতে পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা অব্যাহত ৰাখিছে ইটোৰ পিছত সিটো দল আচলতে কচুতলী অঞ্চলত প্ৰৱেশ কৰিছে আৰু কোনো যেন অপ্ৰীতিকৰ পৰিস্থিতি বা আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ চেষ্টা তেওঁলোকে অব্যাহত ৰাখিছে লগতে যি এই কচুতলিৰ এই প্ৰৱেশ পথছোৱা প্ৰৱেশ পথছোৱাটো আৰক্ষী মোতায়ন কৰা হৈছে আৰু ভিতৰ ভাগতো বহুসংখ্যক আৰক্ষীৰ লোক আচলতে টহল দি আছে প্ৰৱেশ পথত আৰক্ষীসকল আছে কিয়নো বহিৰাগত লোক যেন কোনো আচলতে প্ৰৱেশ কৰি কোনো উচতনিমূলক বক্তব্য দিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিছে আৰক্ষীয়ে আৰু স্থানীয় দল সংগঠন তথা ৰাইজে এই পৰিস্থিতি শান্ত হওক ইয়াৰ যি ভূমি সেই ভূমিত যি জনজাতীয়ৰ অধিকাৰ সেই অধিকাৰ সাব্যস্ত হওক আৰু কোনো কোনো অপ্ৰীতিকৰ পৰিস্থিতি নহওক তাৰ চেষ্টা কিন্তু সকলো পক্ষই আচলতে চেষ্টা অব্যাহত ৰাখিছে প্ৰশাসনেই হওক স্থানীয় দল সংগঠনেই হওক স্থানীয় ৰাইজেই হওক সকলোৱে কেৱল পৰিস্থিতি শান্ত হোৱাটো বিচাৰিছে আৰু এনে অপ্ৰীতিকৰ পৰিস্থিতি নহওক তাৰে কামনা কৰিছে প্ৰাঞ্জল নিশ্চয় ধন্যবাদ জনাইছোঁ আপোনাক মৌচম লগতে বলেনকো ধন্যবাদ জ্ঞাপন কৰিছোঁ ধাৰাবাহিকভাৱে আমাৰ পোনপটীয়া সম্প্ৰচাৰ চলি আছে এই অঞ্চলটোত এতিয়া শান্তি বিৰাজ কৰক সেইটোৱে সকলোৱে কামনা কৰিছে আৰু যিসকল লোকে অবৈধভাৱে তাত বসতি স্থাপন কৰিছে তেওঁলোকে শান্তিপূৰ্ণভাৱে আঁতৰি চাওক তেতিয়া কাৰো লোকচান নাই এয়া কথা বিভিন্নজনে কৈছে উল্লেখ কৰিছে স্থানীয় দল সংগঠনে কৈছে যে অযথা বিতৰ্কত সোমাই অযথা কাজিয়াত লিপ্ত হৈ হানি কৰাটো কোনো যুক্তিকৰ কাম নহয় নিজৰে ক্ষতি হ'ব আৰক্ষীয়ে গুলী চলালে নিৰপৰাধী লোকৰে মৃত্যু হ'ব বেদখলকাৰী আছে তাত সেই বেদখলকাৰীৰ মৃত্যু হ'ব এনেধৰণৰ ঘটনা পুনৰাবৃত্তি যাতে নহওক তাৰ বাবে বেদখলকাৰীসকলে নিজে নিজেই সেই স্থানবোৰ ত্যাগ কৰাটো দৰকাৰ বুলি বিভিন্নজনে মত পোষণ কৰিছে সোণাপুৰৰ তিনি খবর সোনাপুরের বেদখলকারী সন্ধানহীনের পৰা নিখোজ তিনি বেদখলকারী আৰক্ষীৰে হওয়া সংঘৰ্ষৰ পিছতে সন্ধানহীন তিনি বেদখলকারী এই ঘটনা কেন্দ্র কৰি অঞ্চলটোত অব্যাহত আছে চেপা উত্তেজনা পুনর্বার সোণাপুৰৰ তিনি বেদখলকারী সন্ধানহীন নিখোজ হৈছে হয়েছে বেদখলকারী আৰক্ষীৰে হোৱা সংঘৰ্ষৰ পিছতে সন্ধানহীন তিন বেদখলকারী এই ঘটনা কেন্দ্র কৰি অঞ্চলটোত অব্যাহত আছে চেপা উত্তেজনা যেহেতু কালি দুজনকৈ বেদখলকাৰীৰ মৃত্যু হৈছিল আৰক্ষীৰে যুদ্ধৰ পাছত খণ্ডযুদ্ধৰ যি সৃষ্টি হৈছিল আৰক্ষীক যি প্ৰহাৰ কৰা হৈছিল আৰক্ষীয়ে শূন্যলৈ গুলী চলোৱাৰ ফলতে দুই বেদখলকাৰীৰ মৃত্যু হৈছিল কিন্তু তাৰ বিপৰীতে তিনি বেদখলকাৰী অৱস্থাত আছে ক'ত গ'ল সেই তিনি বেদখলকাৰী কোনেও গম নাপায় তাকে লৈ এতিয়া আকৌ এবাৰ চাঞ্চল্যৰ সৃষ্টি হৈছে যেতিয়া উচ্ছেদ কৰিছে ইয়াতে তিনিটাক ফায়েৰিং কৰি দিলে ৰেল ইফালে যায় তাতে মানে পূৰা ফায়েৰিং কৰিছে তাতে মোটামুটি বিশ পঁচিছটা তাতে পলাই দিলে তাতে মানে আজি কালিৰ পৰা তিনিটা আমি তিনিটা লৰাক এতিয়ালৈকে পোৱা নাই তিনিটা লৰাক এতিয়ালৈকে পোৱা নাই মানে দলিয়াই যে ফিচাৰীত পেলালে নে ডিগেৰী নদীত পেলালে পুলিচ প্ৰশানে এনেকুৱা কৰিছে ইফালে কচুতলিৰ উচ্ছেদক লৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ তীৱ সমালোচনা চৰকাৰক কচুতলিৰ উচ্ছেদৰ সময়ত হোৱা উত্তপ্ত পৰিস্থিতিক লৈ দেৱব্ৰত শইকীয়াৰ নাম সাঙুৰ খাইছিল আজি নাজিৰাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই অবৈধ বেদখল সাংবাদিকক দুৰ্ব্যৱহাৰ স্মাৰ্ট মিটাৰৰ লুণ্ঠন ৰাজকে ধৰি কেইবাটাও বিষয়ত মন্তব্য কৰে দেৱব্ৰত শইকীয়াই শেহতীয়াকৈ বহু চৰ্চিত ট্ৰেডিং কাণ্ডত আৰক্ষী আৰু চৰকাৰক লৈ সন্দেহ ব্যক্ত কৰে বিৰোধী দলপতিগৰাকীয়ে প্ৰকৃত কথাটো হ'ল যে এই গোটেই কথাবিলাক মুখ্যমন্ত্ৰী মহোদয়ে ইছ্যু ডাইভাৰ্ট বুলি যিটো কোৱা হয় ইছ্যু ডাইভাৰ্ট কৰিবলৈ আৰু কংগ্ৰেছ দলক বিভিন্ন প্ৰকাৰে যোৱা সময়ছোৱাত তেখেতে যত দুখ নন্দ ঘোষ এই বুলি এটা প্ৰবাদ আছে এই প্ৰবাদ অনুসৰি উজনি অসমত তেখেতসকলে যিহেতু মুখ ঠেকেচা খালে যোৱা লোকসভা নিৰ্বাচনত তাৰ পিছৰ পৰা কংগ্ৰেছ দলক চক্ৰান্ত কৰি অসম বিৰোধী সাজিবলৈ যত্ন কৰি আছে তাৰে এটা অংশ আৰু সেই গতিকেই তেখেতে মোক এটেক কৰিছে মই যিটো কথা কোৱা নাই আমাৰ মুখ্যমন্ত্ৰীয়ে মিছা কথা কৈছে তেখেতে মই নাজানো কিয় তেখেতে মিছা কথা কয় আৰু এই মিছা কথা মই আজি প্ৰতিবাদ কৰিছোঁ মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চিতভাৱে চৰকাৰী দলৰ মানুহ তেখেত এনেধৰণে বিৰোধী দলৰ অপপ্ৰচাৰ বা প্ৰচাৰ কৰা উচিত নহয় তেখেত আমাৰ মুখপাত্ৰ নহয় এই কথা অনু ক'ব বিচাৰিছোঁ চুমি তাৰ্কিক সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া চুমি তাৰ্কিকক গ্ৰেপ্তাৰ কৰি থানালৈ আনিব লাগিছিল জিম খানা ক্লাবলৈ লৈ যোৱাটো যুক্তিসংগত আছিল এই ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে ঘটনাক লৈ ডি জি পিৰ লগত মোৰ আলোচনা হৈছে জিম খানা ক্লাবত চেনেলৰ সাক্ষাৎকাৰ দিয়াটো ভাল হোৱা নাই বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰে উচ্ছেদ চলিব ইয়াত এটাৰ পিছত এটা ধৰণৰ বস্তু নাই কালি প্ৰথম গ্ৰেপ্তাৰ কৰি আমাৰ এটা পুলিচৰ ফ'ৰ্চে তেওঁলোকক জিম খানাত লৈ গৈছে লৈ গৈ এটা চেনেলক সাক্ষাৎকাৰ ল'ব দিছে পুলিচ আৰু সাংবাদিকৰ সম্পৰ্কটো এইটো চিন্তনীয় তেওঁলোকক আমি এৰেষ্ট কৰিছোঁ পোনে পোনে লৈ যাব লাগে থানাত লৈ নগৈ জিম খানাত লৈ আহি পেলাই এটা চেনেলক আগত আৰু ইণ্টাৰভিউ ল'ব সুবিধা দিয়া হৈছে মই নিজে চাৰে সাতটা বজাত ইণ্টাৰভিউ চাই আছোঁ তেতিয়া মই ডি জি পিক ফোন কৰিলোঁ হেৰি মই ইণ্টাৰভিউ চাই আছোঁ মানুহ থাকিব লাগে লকআপত ইয়াত ইণ্টাৰভিউ হৈ আছে কেছটোৰ পিছত মইহে লাগি আছোঁ মই মুম্বাইত আছিলোঁ ৰাতিপুৱা মই ছাডেনলি টিভি চাওঁতে দেখিছোঁ আপোনালোকে সেই চেনেলটোৰ তলত দৰ্শকত মোৰ নামটোও দেখিব মই চাই আছোঁ অঁ মই দেখিলোঁ যে আৰে ইয়াত ইটো জেলত থাকিব লাগে ই কেনেকৈ ইণ্টাৰভিউ দি আছে তেতিয়া মই ফোন কৰি হুলস্থুল লগালোঁ গতিকে মইতো ইয়াৰ পিছতে লাগি আছোঁ আৰু আজি আমি কেবিনেটত সাহসী সিদ্ধান্তটো ল'ম ইয়াৰ ওপৰত সেইবিলাকত কোনো ইছ্যু নাই কিন্তু ঘটনাটো হ'ল যে মই ইমানখিনিলৈকেও মই এইটোত সন্তুষ্ট নহয় যে তেওঁক গ্ৰেপ্তাৰ কৰি তেওঁলোকক ডাইৰেক্টলি থানাত লৈ যাব লাগিছিল এবাৰ জিম খানাত লৈ আহি এটা চেনেলক সাক্ষাৎ কৰাৰ সুবিধা এতিয়া গোটেই কথাবিলাকৰ মাজত আপোনালোকে ক'ৰবাত সোমাই আছে কোনোবা ইউটিউব কোনোবা চেনেল ঝামেলাটো আপোনালোকৰ পৰাই আহেগৈ ঝামেলাটো মোৰ পৰাতো নাহে এই গোটেই ঝামেলাবিলাকো আপোনালোকে এনেকৈ বিয়া খাব গৈছিল কি খুৱাইছিলে কি খাইছিলে যিবিলাক এতিয়া ইউটিউব ওলাই আছে এইবিলাকতো মই কৰা নাই আৰু আধা ইউটিউবক চাব লোকসভা ইলেকশ্যনৰ সময়ত এই আধা ইউটিউব চেনেলে মোক গালি মাৰি আছে ব্যৱস্থা কি ল'ব এতিয়া আপোনালোকে কিবা দেখুৱালে আপোনালোকক মই কি ব্যৱস্থা ল'ব পাৰোঁ দেশতটো মই যদি আপোনালোকক এৰেষ্টটো কৰোঁ হাই কৰ্টে বেল দি দিব ক'ব যে সংবাদ মহলৰ ওপৰত কিয় আক্ৰমণ চলাইছে এতিয়া সাংবাদিকৰ ওপৰত ব্যৱস্থা সাংবাদিকে নিজে ল'ব লাগিব চৰকাৰেতো আৰু সাংবাদিক ইউটিউবাৰৰ ওপৰত চৰকাৰে ব্যৱস্থা ল'ব নোৱাৰে আৰু যিমানবোৰ ইউটিউবাৰে এওঁলোকৰ ইণ্টাৰভিউ লৈছিল আপোনালোকে চাব লোকসভা ইলেকশ্যনত এই আটাইবোৰ ইউটিউবাৰে বিজেপিক গালি গালাজ কৰি আছে ডিব্ৰুগড়ত ধৰিছে ডিব্ৰুগড়ত আমি ধৰি ভায়েকক মুজাফৰপুৰত ধৰিছে এই দুজনক ডিব্ৰুগড়ত ধৰিছে ময়েটো ক'লো যে ময়েতো ক'লো যে মই বেয়া পাইছো সেইটো ৰাজ আতিথ্য দিয়া নাই এটা চেনেলক সহায় কৰিবৰ কাৰণে লৈ গৈছিল এইটো আৰক্ষীক দুখ দি লাভ নাই আৰক্ষীক চেনেলটোৱে ইণ্টাৰফেয়াৰ কৰি দিলে কাৰণ সেই চেনেলটোৱে কিবা কাৰণত আৰক্ষীজনক ইনফ্লুৱেঞ্চ কৰিলে গতিকে ঘটনাটোৰ পিছফালে চেনেল আৰু সাংবাদিকহে আছে এতিয়া ইফালে অসমৰ ট্ৰেডিং কেলেংকাৰীৰ তদন্ত হ'ব বুলি মুখ্যমন্ত্ৰীয়ে আকৌ কৈছে শুনা পৰতো উচ্ছেদ চলিব মুখ্যমন্ত্ৰীয়ে সেই কথাও কৈছে এটা বিষয়ত তল পেলাবলৈ আন কাম কৰা নহয় ট্ৰেডিং কেলেংকাৰীটো মই ধৰিছোঁ মুখ্যমন্ত্ৰীয়ে এই বক্তব্য আগবঢ়াইছে মোক এক কোটি টকা দিবলৈ আহি ধৰা পৰিল প্ৰবঞ্চ এই কথাও কৈছে মুখ্যমন্ত্ৰীয়ে মোক টকা দিব হওঁতে সন্দেহ হওঁতেতো মই ধৰিলোঁ কিন্তু গোটেইটো কেলেংকাৰীটো মইহে ধৰিলোঁ বেলেগেতো ধৰা নাছিলে গতিকে এতিয়া ধৰা মানুহজনকে আক্ৰমণ কৰিলে তাৰমানে কি অপৰাধীক আমি সাহস দিব খুজিছোঁ যে তোক মুখ্যমন্ত্ৰীয়ে ধৰিছে গতিকে আমি মুখ্যমন্ত্ৰীকে ধৰি দিওঁ এইটোৰ মিনিংটো কি যিজন মানুহে গোটেই ঘটনাটো পোহৰত আনিলে তেওঁকে গালি গালাজ কৰা মানে ইনডাইৰেক্টলি অপৰাধীকেইজনক ভিটামিন দিয়া হ'লনে নাই এতিয়াতো আপোনালোকে জানে চেনেলবিলাকত বা বিভিন্ন ইউটিউব এওঁলোকৰ ওপৰত পডকাষ্ট হৈছে এওঁলোকক হিৰো বনাই আছিলে মইতো দেখা নাছিলোঁ ওলাব ক'ত যাব ওলাব এটা দিনত এতিয়া এজন মানুহ পলাই গ'লে আপোনালোকে যেনেকৈ কয় পুলিচে ধৰি আনিব লাগে তাৰমানে পুলিচে এড্ৰেছটো গম পাব লাগিব পুলিচৰ লগত লিংক থাকিব লাগিব সময় লাগে কিছুমান অপৰাধী ধৰোঁতে পাঁচ বছৰ লাগে কিছুমান দুবছৰ লাগে কিছুমান দুদিন লাগে এতিয়া যদি পুলিচে চবকে ধৰিবই পাৰে তেতিয়াহ'লে এনেকুৱা হ'ব যেন পলোৱাৰ আগতে অচিক ফোন নম্বৰটো দি থৈ যাব লাগিব যে মই অমুকত আছোঁ মোক ধৰি আনক বুলি তেনেকেতো নহয় ৰাজ্যৰ সংঘটিত ট্ৰেডিং কেলেংকাৰীক লৈ ৰকিবুল হুছেইন লুৰিণজ্যোতি গগৈ আৰু সাংসদ অজিত ভূঞাৰ সংবাদমেল বিৰোধী ঐক্য মঞ্চৰ অসম চৰকাৰক তীৱ সমালোচনা অভিযুক্ত বিশাল ফুকন দীপাংকৰ বৰ্মন স্বপ্ননীল দাসৰ জালিহাটিক লৈ সন্দেহ বিৰোধী ঐক্য মঞ্চৰ চুমি বৰা তাৰ্কিক বৰাৰ নাটকীয় আত্মসমৰ্পণক লৈ লুৰিণজ্যোতি গগৈয়ে সন্দেহ প্ৰকাশ কৰে অভিযুক্তক ৰাজ আতিথ্য শাস্তিৰ ৰেহাইক লৈও গভীৰ ৰহস্য আছে বুলি লুৰিণজ্যোতি গগৈয়ে মন্তব্য কৰিছে ইফালে পলাতক দীপাংকৰ বৰ্মনৰ কাৰ্যালয় ডি জি পি অফিচৰ ওচৰতে কাৰ্যালয় স্থাপন কৰি লোন গঠন কেনেকৈ চলাব পাৰিলে বুলিও প্ৰশ্ন উখাপন কৰে অপৰাধীৰ টকা মুখ্যমন্ত্ৰীয়ে লৈ এতিয়া এই ক্ষেত্ৰত ৰাজনৈতিক হস্তক্ষেপত জড়িত থকাৰো অভিযোগ তুলিছে বিৰোধী ঐক্য মঞ্চই চুমি তাৰ্কিক ক'ত লুকাই আছিল সেয়া ৰাজহুৱা কৰাৰো দাবী জনাইছে লুৰিণজ্যোতি গগৈয়ে সময় হৈছে এতিয়াৰ বাতৰি পৰা বিদায় লোৱাৰ নমস্কাৰ